ঐ ডুবকি লগা এবাৰ গংগা ডুবকি লগা দে লগা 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 ওৱান টু হাই হেল্ল' নমস্কাৰ পুনৰবাৰ এটি নতুন ভিডিঅ' লৈ মই বংশী বৰে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু এতিয়া আমি ওলাইছোঁ আজি মই ফ্লৰেল ড্ৰেছ এটা পিন্ধিছোঁ ড্ৰেছ না ফ্ৰক এটা পিন্ধিছোঁ আৰু চিম্পল আৰু এতিয়া আমি গৈ আছোঁ কলৈ গৈ আছোঁ আমাৰ এতিয়ালৈকে ঠিক নাই কিন্তু আমি সোণাপুৰৰ ফালে যাম বুলি আমি ডিচাইড কৰিছোঁ বাকী আজি আমাৰ ডিগবৈ ড্ৰাইভাৰজনে আমাক কলৈ লৈ যায় তেওঁ জানে যিহেতু আজি তেখেতৰ মিছেছৰ বাৰ্থডে গতিকে আমি এতিয়া গৈ আছোঁ আৰু আপোনালোকক আমি দেখাই থাকিম কি কৰোঁ কি নকৰোঁ গোটেই দিনটো গতিকে ব্লগটো স্কিপ নকৰাকৈ সম্পূৰ্ণ ব্লগটো চাই যাব শেষলৈকে দেই আৰু এতিয়া আমি আহি পেলাই যোৰাবাদ পাইছোহিহে আৰু যেতিয়া লগত যেতিয়া ল'ৰা থাকে ল'ৰা থাকিলে মানে চব প্লেনবিলাক ফ্লপ মাৰে মই ক'লোঁ যে কিবা এটা ছাৰপ্ৰাইজ প্লেন কৰিছিলোঁ তাইৰ কাৰণে অলপমান বেলেগকৈ কৰিছিলোঁ আৰু তাই এতিয়া গমেই পাই গ'ল কি কৰিছিলোঁ আৰু সিহঁতে সেইখিনি কাম নকৰিলে মই সিহঁতক কৈছিলোঁ যে ডিগিত তহঁতে কি কৰিলি বেলুন চেলুনছ লৈ আনিবি কেক এটা লৈ আহিবি কেকটো বোলে আবেলিকৈ দিব আৰু নয়ন দা ফটা মুখ কৈ পেলালে তাকে যদি কেক কটোৱামে বোলে তাই গমেই পাই গ'ল আৰিয়ান উডছৰ পৰা ওলালোঁ কাৰণ ইয়াত চুইমিং পুলটো যিহেতু আমি চুইমিং পুলৰ কাৰণে আহিছিলোঁ আৰু চুইমিং পুলটো আমাৰ ইয়াত ভাল নালাগিলে গতিকে তেওঁলোকে আজি ৰাতিকৈ চাফা কৰিম বুলি কৈছে কিন্তু আমি ৰাতিলৈকেতো ৰখিব নোৱাৰোঁ গতিকে আমি এতিয়া চাগে দিচাঙৰ ফালে গৈ আছোঁ এতিয়া দিচাং গৈ আছোঁ নেকি গৈ গৈ বহুত গৰম বাহিৰত একদম পানী খাই থাকক দেই সকলোৱে আৰু ফাইনেলি আহি পালোঁহি দিচাং ৰিজৰ্ট আৰু মই মানে বিল্ডিংটো দেখি পেলাই মই একে পাগল হৈ গৈছোঁ ইমান ধুনীয়া লাগিছে নহয় বিল্ডিংটো আপোনালোকক দেখুৱাই আছোঁ বাৰু ৰ'ব আহিলোঁ দিচাং চাওকচোন কি ধুনীয়া লাগিছে মানে অসমত থকাৰ নিচিনা লগাই নাই এই আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে ইয়াত ঝুলনা ঝুলি আছে আজি ফ্ৰক পিন্ধি আহিছে কাৰণে নিজকে বৰ সৰু সৰু নিচিনা দেখিছে কাৰণে ঝুলনা ঝুলি আছে আৰু মোক মাতি মানে ভাল লাগিছে ন সেইটো কাৰণে কৈছো পিন্ধিবলে আৰু এতিয়া আমি কিবা এটা খাবলৈ আহিছোঁ তাৰপিছতে আমি যাম চুইমিং পুলৰ ছাইডত thank you
এতিয়া আমি আহিছোঁ সুইমিং পুলৰ ছাইডত, যিমান একদম দৌৰাদৌৰিকৈ গৈছোঁ অলপ পিছত চাব কিমান সময়ৰ পিছত আমি আচলতে সুইমিং পুলত নামিছোঁ। আমাৰ হাতত আছিলে সময় 1 ঘণ্টা, তাৰে আধা ঘণ্টামান এইবিলাক কৰি থাকোঁতেই গ'ল, হাঁহি ফূৰ্তি কৰি থাকোঁতেই গ'ল। আৰু সঁচাকৈ কওঁ সুইমিং পুলটো বহুত বেছিয়েই মানে দ আছিলে জানেনে। আৰু আমাৰ ওচৰে পাঁজৰে একো ছেফটি গাৰ্ড নাছিলে, আৰু লাষ্টত নয়নদা আহিলে আৰু এক নমোৱালে, সুইমিং পুলত নমালে তাইক টানিয়া জৰি, আৰু এই অৱস্থা নাই, লিপষ্টিক গোটেই অৱস্থা নাই মুখৰ। আৰু মই ডিচাইড কৰিলোঁ মই নিজৰ লাইফটো বচাওঁ বুলি, যিহেতু মোৰ লাইফটো মোৰ বহুত বেছিয়েই মৰমৰ, গতিকে মই ডিচাইড কৰিলোঁ যে ডাঙৰ পুলটোত নামাৰ আগতে মই এবাৰ সৰু পুলটোত এবাৰ ট্ৰাই কৰি চাওঁ। গতিকে মই এতিয়া সৰু পুলটোত নামিবলৈ গৈ আছোঁ। আৰু লাজৰ বিষয়ে, মোতকৈ আগতে সেই টিকলাকেইটাই নামি অলৰেডি চুইমিং সিহঁতে কৰি আছে। আৰু ফাইনেলি মোৰ মনত সেই মোৰ সাহসকণ আহিলে যে মই সুইমিং পুলত নামিম, আৰু তাৰ পিছৰখিনি চাই যাওক আপোনালোকে। হেপি বাৰ্থডে গুগুই, থেংক ইউ বৰা, এইবাৰ বাৰ্থডে পানীত ডুবি ডুবি। মই চেঞ্জ কৰি আহিলোগে, কৰি কেনেকুৱা লাগিলে? মজা। মই চেঞ্জ কৰা নাই, কিয় কৰিলোঁ, আৰু মোৰ জলদি জলদি 3K ছাবস্ক্রাইবাৰ হৈ আছে, আৰু বহুত জলদি জলদি 5K হ'ব আছে, 10K হ'ব আছে, 1 lakh ভিডিওটো আৰু আহি আছে, গধূলিলে কিবা এটা ন কি আহি আছে, মকি কি আহি আছে, মাল পিং হম তো মাল পিং হম নে, আরে কেনা কি চাহতে হো, হম নেহি পিয়েঙ্গে, আজ হম নেহি পিয়েঙ্গে, আজি আহি আছে কেক কাটিং আহি আছে, আৰু এটা সৰুকে সেলিব্ৰেশ্যন আছে, সেইটো আহি আছে, বাকী আপোনালোকে চাই থাকক। আৰু যিহেতু আমাৰ হাতত 1 ঘণ্টাই সময় আছিলে, গতিকে আমাৰ টাইম আপ হৈ গ'ল, আৰু আমি কাপোৰ চেঞ্জ কৰিলোঁ। চেঞ্জ কৰি পেলাই এতিয়া আমি আৰু এটা বেলেগ এটা জেগালৈ গৈ আছোঁ, ইয়াৰ পৰা ওলাইছোঁ আৰু। আৰু আমি এতিয়া গাড়ীত কিনি ল'লোঁ এই চিপছটো। এই চিপছটো কোনে কোনে খাই ভাল পায় মোক কমেণ্ট ছেকশ্যনত জনাবচোন দেই, ইমান বেছি টেষ্টি আছিলে। 1 পেকেট নহয়, 2 পেকেট নহয়, আমি কমেও 5 পেকেটৰ ওপৰৰ চিপছ খাই কমপ্লিট কৰিলোঁ। দিচাঙৰ পৰা ওলাই ডাইৰেক্ট আহি গ'লোঁ উমিয়াম, একদম আনপ্লেন আছিলে, কিন্তু আহি গ'লোঁ উমিয়াম। এতিয়া গল্ডেন আৱাৰৰ চিনটো ইমান বেছি ধুনীয়া লাগিছে নহয়, যিহেতু গল্ডেন আৱাৰ হৈ গ'ল, এতিয়া আমি আহি পাওঁতে বহুত বেছি মজা লাগিছে। আৰু মোৰ ফোনত নাই চাৰ্জো শেষ হ'ল, দেখুৱাব লাগিব আপোনালোকক। বাকী একদম আনপ্লেন আজি আহি গ'লোঁ আমি উমিয়াম, এতিয়া আছোঁ উমিয়ামত, গাড়ী ঠিকছে খোলোঁ। Thank you.
আৰু আমি আহি পালো হি ৰুম আৰু মই এতিয়া থাকিম ৰুমতে আৰু তাই মেপলত থাকিব আৰু মোৰ আজিৰ ভিডিওটো ইমানে আছিলে আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু মোৰ আজি 3k সাবস্ক্রাইবাৰ কমপ্লিট হৈ গল আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ মই আপোনালোকক লগ পাম মোৰ অন্য এটা ভিডিওলৈ টিল দেন টেক কেয়াৰ এণ্ড বাই বাই